Mobile or torchlight jolai sikitsa sorkari adarkho sikitsalayot. Rajyor gramanchalor sorkari adarkho sikitsalayot eidori solise sikitsa sewa. Saisto bhagor popula sorup eya pilori model. Filovari model hospital, no. Toss my sickness, sir. Boy, emergency case, accident case, that. Andar, cutie room, andar. Emergency room, there, andar. Toss me. তিনিচুকীয়া জিলাৰ বৃহত্তৰ ফিলোবাৰী অঞ্চলৰ চিকিৎসা সেৱাৰ একমাত্ৰ চিকিৎসালয় হৈছে ফিলোবাৰী চৰকাৰী আদৰ্শ চিকিৎসালয়। বৃহত্তৰ ফিলোবাৰী অঞ্চলৰ অৰ্ধশতাধিক ৰাজহ গাঁৱৰ লোকসকলৰ একমাত্ৰ ভৰসা এইখনেই চিকিৎসালয়। কিন্তু চৰকাৰী এই আদৰ্শ চিকিৎসালয়খনত মোবাইলৰ টৰ্চ লাইট জ্বলাই ৰোগীক চিকিৎসা সেৱা আগবঢ়াবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। বিগত প্ৰায় এটা সপ্তাহে চিকিৎসালয়খনৰ ভিতৰ ভাগত বিকল হৈ আছে বিদ্যুৎ সেৱা। যাৰ বাবে এইদৰে মোবাইলৰ টৰ্চ লাইট জ্বলাই নাৰ্ছসকলে ৰোগীক চিকিৎসা সেৱা আগবঢ়াবলগীয়া হৈছে। স্বাস্থ্য বিভাগৰ পপুলা স্বৰূপ এয়া ফিলোবাৰী মডেল। Filovari model hospital, no. Toss my sickness, sir. Boy, emergency case, accident case, that. Andar, cutie room, andar. Emergency room, there, andar. Toss me. বুধবাৰৰ সন্ধিয়া ফিলোবাৰীত এক পথ দুৰ্ঘটনাত পতিত হোৱা লোকক 108 এম্বুলেন্সে সেৱাৰে এই আদৰ্শ চিকিৎসালয়লৈ অনা হৈছিল। কিন্তু উপস্থিত নাছিল এজনো চিকিৎসক, যাৰ বাবে নাৰ্ছসকলেই দুৰ্ঘটনাত পতিত হৈ আঘাতপ্ৰাপ্ত হোৱা লোকগৰাকীক এইদৰে প্ৰাথমিক চিকিৎসা প্ৰদান কৰি ডুমডুমালৈ প্ৰেৰণ কৰি দিয়ে। অন্যহাতে বিগত এটা সপ্তাহ ধৰি চিকিৎসালয়খনৰ অন্তঃভাগৰ বিদ্যুৎ সেৱা বিকল হৈ থকাৰ বাবে মোবাইল ফোনৰ টৰ্চ লাইট জ্বলাই নাৰ্ছসকলে চিকিৎসা প্ৰদান কৰে। উল্লেখযোগ্য যে চৰকাৰে 30খন বিচনাযুক্ত চিকিৎসালয় হিচাপে ফিলোবাৰীত চৰকাৰী আদৰ্শ চিকিৎসালয় স্থাপন কৰিলে যদিও চিকিৎসক চিকিৎসা কৰ্মীৰ অভাৱত বৃহত্তৰ ফিলোবাৰী অঞ্চলটোৰ লোকসকল উপযুক্ত চিকিৎসা সেৱাৰ পৰা বঞ্চিত হৈ আছে। Bureau report, Alhamdulillah.